নমস্কার এই বিশেষ সম্প্রচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাণচ অনিশ্চিত কালৰ বাবে গাজাৰ নিৰাপত্তাৰ দায়িত্ব ল'ব ইজৰাইলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুয়ে এটা সাক্ষাৎকাৰত এই কথা উল্লেখ কৰিছে যেতু গাজাত যুদ্ধৰ পাছৰ পৰিস্থিতি কি হয় কোনেও নাজানে হেহে ইজৰাইলে এটা গাজাৰ দায়িত্ব ল'ব আও পকিয়া কৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী গৰাকে বুজাই দিছে নেকি যে গাজা আমি দখলই কৰি লম গাজা ইতিয়াৰ পৰা ইজৰাইলৰ অধীনত হ'ব জি গাজা পেলেষ্টাইনৰ অধীনত আছিল সেই গাজা আমি দখল কৰি লম বুলি আকাৰে ইংগিতে এই বাক্যখিনি নিক্ষেপ কৰি বেঞ্জামিন নেতানিয়াহুয়ে সেইটো কথাই ক'ব বিচাৰিছে নেকি যে আনুষ্ঠানিক ৰূপত গোটেই গাজাখন ইজৰাইলৰ অধীনলৈ আহিব আৰু দখল কৰি ল'ব ইজৰাইলে গাজা গাজা দখলৰ এয়া হৈছে এটা আনুষ্ঠানিক বাৰ্তা নেকি যে নিৰাপত্তাৰ দায়িত্ব আমি চাম গাজাৰ আৰু নিৰাপত্তাৰ দায়িত্ব যদি ইজৰাইলে চায় আৰু বাকী থাকিল কি তাত পেলেষ্টাইনৰ ক'ত আৰু শাসন থাকিব আপোনালোকে জানে এইকেইদিনত ধাৰাবাহিক বোমা বিস্ফোৰণ হৈ আছে শৰণাৰ্থী শিবিৰত বোমা বিস্ফোৰণ হৈছে হস্পিটেলত বোমা বিস্ফোৰণ হৈছে গাজাৰ বিশ্ববিদ্যালয়ত বোমা বিস্ফোৰণ হৈছে আনকি এম্বুলেঞ্চৰ কনভয়ত বোমা বিস্ফোৰণ হৈছে গাজাৰ গাজাৰ একো স্থান বাদ পৰি ৰোৱা নাই হস্পিটেলৰ তলৰ সুৰংগ পথ যি হামাছে ব্যৱহাৰ কৰিছিল সেই সুৰংগ পথো এতিয়া চেদেলি ভেদেলি কৰি গৈ আছে ইজৰাইলী সেনাবাহিনীয়ে ইজৰাইল ডিফেন্স ফৰ্চ অধিক সক্ৰিয় হৈছে অধিক কঠোৰ হৈছে আৰু অধিক হিংসুক হৈ পৰিছে গাজাত থকা এতিয়া কোনো লোককে এৰি দিয়া নাই সাধাৰণ লোকৰো যদি মৃত্যু হৈছে তাত ইজৰাইলে একো কৰিব নোৱাৰোঁ বুলি উল্লেখ কৰি দিছে মুঠতে ধাৰাবাহিক গতিত বোমা বিস্ফোৰণ হৈছে বোমা বিস্ফোৰণৰ পাছতে বহু লোকৰ মৃত্যু হৈছে হাজাৰ হাজাৰ লোকৰ মৃত্যুৰ খবৰ আপোনালোকে জানে শৰণাৰ্থী শিবিৰত থকা নিৰপৰাধী লোকসকলৰো মৃত্যু হৈছে বহু সাংবাদিকৰ মৃত্যু হৈছে গাজাত এতিয়া মানৱতাৰ চূড়ান্ত স্খলন হৈছে মানৱতাৰ অপমৃত্যু হোৱা বুলিও বহুতে ক'ব বিচাৰে সেই গাজাত এতিয়া নিৰাপত্তাৰ দিশটো ইজৰাইলে চাম বুলি কৈছে বেঞ্জামিন নেতানিয়াহুয়ে এই কথাটো কোৱাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে স্বাভাৱিকতেই তেওঁ কৈছে যে পষ্ট ৱাৰ মানে যুদ্ধৰ পাছৰ পৰিৱেশ কি হ'ব আমি কোনেও কল্পনা কৰিব নোৱাৰোঁ সেয়েহে আমি গাজাৰ নিৰাপত্তাৰ সকলো দিশ চাম সকলো দিশ চাব গাজাৰ নিৰাপত্তাৰ আৰু গাজাখন হয়তো দখল কৰি ল'ব যি গাজাত এটা সময়ত পেলেষ্টাইনী আধিপত্য আছিল পেলেষ্টাইনে আনুষ্ঠানিকভাৱে শাসন কৰিছিল মই অলপ উভতি যাব বিচাৰিছোঁ আজিৰ পৰা প্ৰায় 27 বছৰ 28 বছৰ আগলৈ ঠিক 1993 চনৰ কথা হয়তো মই যদি ভুল কৰা নাই আজিৰ পৰা 1993 30 বছৰ বুলি ধৰিছোঁ 2023 বৰ্তমান চলি আছে 30 বছৰ আগলৈ 1993 চনত আজিৰ পৰা 30 বছৰ আগত 1993 চনত আমেৰিকাৰ পৃষ্ঠপোষকতাত পেলেষ্টাইন আৰু ইজৰাইলৰ মাজত চুক্তি স্বাক্ষৰ হৈছিল যিহেতু ইজৰাইল আৰু পেলেষ্টাইনৰ মাজৰ যুদ্ধ আজি নহয় এই যুদ্ধ বহু বছৰ পুৰণি ইহুদীসকলে নিজৰ অধিকাৰৰ বাবে এইখিনি স্থান বিশেষকৈ ইজৰাইলৰ এই ভূমিবোৰ নিজৰ বুলি দাবী কৰিছিল ইয়াত তেওঁলোকৰ অধিকাৰ বুলি উল্লেখ কৰিছিল বিশ্বৰ আন প্ৰান্তত সিঁচৰিত হৈ থকা ইহুদীসকল আহিছিল এই স্থানবোৰ নিজৰ বুলি গণ্য কৰিছিল আৰু তাতে তেওঁলোকে বাহৰ পাতিছিল আৰৱ বিশ্বৰ ভিতৰতেই মধ্যপ্ৰাচ্যৰ ভিতৰতে তেওঁলোকৰ এই স্থান টুকুৰা নিগাজি কৰি লৈছিল ইজৰাইলৰ যিখন দেশ বৰ্তমান ইজৰাইল অৱস্থিত কিন্তু গাজা বিতৰ্কৰ আৱৰ্তত আছিল গাজা কাৰ ইজৰাইলৰ নে পেলেষ্টাইনৰ তাক লৈ বহুখিনি প্ৰশ্ন উদ্ৰেক হৈছিল ইজৰাইলীসকলে দাবী কৰিছিল গাজা তেওঁলোকৰ পেলেষ্টাইনীসকলে দাবী কৰিছিল গাজা তেওঁলোকৰ বিমূৰত পৰিছিল দুয়োখন দেশ আৰু তেওঁলোকৰ মাজত পুনৰ যুদ্ধ হৈছিল কিন্তু 1993 চনত আজিৰ পৰা 30 বছৰ আগতে আমেৰিকা যুক্তৰাষ্ট্ৰই ক'লে যে ৰবা তোমালোকে এনেধৰণে বাক বিতণ্ডা কৰি থাকিলে নহ'ব তোমালোকৰ মাজত আমি চুক্তি স্বাক্ষৰ কৰি দিম সেই চুক্তিমতে সকলো হ'ব তোমালোকৰ নিজৰ নিজৰ অধিকাৰবোৰ নহ'লে অযথা সাধাৰণ মানুহৰহে মৃত্যু হৈ থাকিব তোমালোকৰ মাজৰ এই কাজিয়াৰ ফলত তোমালোকৰ মাজৰ এই সংঘৰ্ষৰ ফলত আমি চুক্তি কৰি দিম আৰু সেই চুক্তি হ'ল 1993 চনত য'ত পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰেতা থাকিল ৰাষ্ট্ৰপতি থাকিল ইজৰাইলৰ ৰাষ্ট্ৰপতি থাকিল তেওঁলোকৰ মাজত চুক্তি স্বাক্ষৰ হ'ল পৰমৰ্দন কৰিলে তেওঁলোকে চুক্তিত স্বাক্ষৰ কৰিলে আৰু আমেৰিকাই ক'লে যে গাজা বিশেষকৈ সেই নিৰ্দিষ্ট গাজাখন পেলেষ্টাইনৰ অধীনত যাব 1993 চনতে চুক্তি স্বাক্ষৰ হ'ল যে গাজা পেলেষ্টাইনে পাব আৰু পেলেষ্টাইনৰ আন আন প্ৰান্তৰ দৰে গাজাখনো পেলেষ্টাইনৰ অধীনত থাকিব সম্পূৰ্ণ পেলেষ্টাইন চৰকাৰে চলাব তাৰ বাহিৰে ইজৰাইল আৰু পেলেষ্টাইনৰ সেই সীমা বিবাদৰ কথাটো আমি জানোৱেই বহুখিনি দুদুল্যমান সীমা বিবাদ
কৰবাত কৰবাত ইজৰাইলৰ আধিপত্য আছে কৰবাত কৰবাত পেলেষ্টাইনৰ আধিপত্য আছে এনেকুৱা ধৰণৰ সীমা বিবাদ জোন ই জোন বি জোন চি এনেধৰণে ভাগ কৰি দিয়া হৈছে কিবোৰ আপোনালোকে হয়তো এইকেইদিন বাতৰিত পাই আছে মই সেইখিনিলৈ যোৱাই নাই মাত্ৰ সেই গাজাৰ প্ৰসংগলৈ আহিছোঁ হ'ল তাৰপিছত ইজৰাইলে পেলেষ্টাইনৰ সৈতে যি চুক্তি স্বাক্ষৰ কৰিলে দ্বিপাক্ষিক চুক্তি তাত গাজাত গাজাক পেলেষ্টাইনৰ অন্তৰ্ভুক্ত কৰা হ'ল কিন্তু তাৰ পাছতো ইজৰাইলে মাজে মাজে গাজাত সোমাবলৈ চেষ্টা কৰি থাকিলে মানে ইহুদীসকলে আৰু সেই গাজাতেই এইবাৰ যিহেতু হামাছ উগ্ৰপন্থীয়ে বাহৰ পাতি ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিলে তাৰ প্ৰত্যুত্তৰত ইজৰাইলে সৰ্বশক্তি প্ৰয়োগ কৰিলে সেই সৰ্বশক্তি প্ৰয়োগৰ ফলত গাজা যে এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে সেয়া আপোনালোকে দেখিছে এয়া হৈছে এতিয়াৰ 2023ৰ খবৰ আজিৰ দিনটোৰ খবৰ গাজা এতিয়া ধ্বংসস্তূপ বহু মানুহৰ মৃত্যু হৈছে হামাছ উগ্ৰপন্থীৰ সমান্তৰালকৈ বহু নিৰপৰাধী লোকৰ মৃত্যু হৈছে সেই গাজাত এতিয়া নিৰাপত্তাৰ দিশটো ইজৰাইলে চাম বুলি কৈ পোনপটীয়াকৈ সেই গাজাক নিজৰ অধীনলৈ আনিবলৈ আকৌ এবাৰ চেষ্টা কৰিছে নেকি যি 1993 চনত চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তিক এতিয়া অৱমাননা কৰি দিয়া হৈছে নেকি মানে ইজৰাইলে আওপকীয়াকৈ এই যুদ্ধৰ অজুহাততে গাজাখন দখল কৰি ল'ব নেকি সম্পূৰ্ণৰূপে ইজৰাইলৰ অধীনত আনিব নেকি এইবোৰ প্ৰশ্নই সাধাৰণতে এতিয়া সকলোৰে মনত জুমুৰি দি ধৰিছে যেতিয়া বেঞ্জামিন নেতানাহুৱে ঘোষণা কৰিছে যে আমি নিৰাপত্তাৰ দিশটো চাম গাজাৰ যুদ্ধৰ পাছত ভাবিব এবাৰ চিন্তা কৰিব এই বিষয়টো ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত অধিক তথ্য লৈ আহিম নমস্কাৰ